Hey guys, welcome to Education for You and welcome to a new class of history for upcoming TET exam. Okay, aro ei class tot ami TET or karone prasin bharotor ketaman guruttopurna rajbongkhor bikhoye alochona kori. Okay, so kisuman very important kingdom of ancient history will discuss. So let's start the class. Okay, so pratham prashna tu diya hoise yate je nanda bongkhor pratisthata kun asil nanda boli eta bongkho asile prachin bharotot teor tare pratisthata kun asil uttor hoise yate diya aise mahapadma ba ugrahen asil ei pratisthata goraki naam thik ase mahapadma ba ugrahen nanda bongkhor pratisthata monot rakhibo nanda bongkhoi bharatbarkhot ketiya hakhon korisil uttor hobo khristapurbo চতুর্থ শতিকাত নন্দবংশই শাসন কৰিছিল নন্দবংশৰ শেষৰ ৰজাজন কোন হয় উত্তৰ হৈছে ধননন্দ সো এইকেইটা হৈছে নন্দবংশৰ বিষয়ে গুৰুত্বপূৰ্ণ তথ্য যে প্ৰতিষ্ঠাতা হৈছে উগ্ৰসেন বা মহাপদ্ম চতুর্থ শতিকাত তেওঁলোকে শাসন কৰিছিল আৰু ধননন্দ তেওঁলোকৰ শেষৰ গৰাকী ৰজাৰ নাম আছিল এতিয়া আহিছো মৌর্য সাম্রাজ্যৰ বিষয়ে মৌর্য সাম্রাজ্য কোনে প্রতিষ্ঠা কোনে কেতিয়া প্রতিষ্ঠা কৰিছিলে প্রতিষ্ঠা কৰিছিলে চন্দ্রগুপ্ত মৌর্যই 321 খ্রিস্টপূর্ব ঠিক আছে খ্রিস্টপূর্ব 321ত চন্দ্রগুপ্ত মৌর্যই মৌর্য বংশ প্রতিষ্ঠা কৰিছিলে মৌর্য সাম্রাজ্যৰ প্রতিষ্ঠাতা চন্দ্রগুপ্ত মৌর্যই কিমান বছৰ রাজত্ব কৰিছিলে উত্তৰ হ'ব 321ত তেওঁ প্ৰতিষ্ঠা কৰিছিলে নহয় তাৰে পৰা 297লৈকে খ্ৰীষ্টপূৰ্ব 297লৈকে ৰাজত্ব কৰিছিলে অৰ্থশাস্ত্ৰ কোনে লিখিছিলে এইটোতো আৰু ইজি হয় চন্দ্ৰগুপ্ত মৌৰ্যৰ যিগৰাকী প্ৰধানমন্ত্ৰী আছিল কৌটিল্য বা চাণক্য তেওঁ চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজবংশ ৰাজসভাৰ প্ৰধানমন্ত্ৰী আছিল তেওঁ লিখিছিলে অৰ্থশাস্ত্ৰ বা অৰ্থশাস্ত্ৰ নেক্সট চন্দ্ৰগুপ্ত মৌৰ্যৰ পাছত ৰাজপাটত কোন উঠে সো ৰাজপাটত বহিছিল তেতিয়া 297ত বিন্দুসাৰে বহিছিলে বিন্দুসাৰৰ আন এটা নাম কি অমিত্ৰাঘাত আছিল বিন্দুসাৰৰ আন এটা নাম মৌৰ্য সাম্ৰাজ্যৰ যিগৰাকী সৰ্বশ্ৰেষ্ঠ ৰজা তেওঁ কোন আছিল উত্তৰ হৈছে সম্ৰাট অশোক তেওঁ মৌৰ্য সাম্ৰাজ্যৰ সৰ্বশ্ৰেষ্ঠ ৰজা হিচাপে পৰিগণিত হৈছে অশোকে কেতিয়া মগধৰ সিংহাসন আৰোহণ কৰে তেওঁ কেতিয়া মগধত মানে ৰজা হৈছিলে খ্ৰীষ্টপূৰ্ব 268 খ্ৰীষ্টাব্দত খ্ৰীষ্টপূৰ্ব 268ত তেওঁ কি হৈছিলে মগধৰ সিংহাসনত আৰোহণ কৰিছিলে আৰু অশোকৰ শাসনকালৰ উল্লেখযোগ্য ঘটনা কলিংগ যুদ্ধ কেতিয়া হৈছিলে চ' কলিংগ যুদ্ধৰ পিছতে তেওঁ কি কৰিছিলে তেওঁ যুদ্ধ বিগ্ৰহ এৰিছিলে আৰু তেওঁ এগৰাকী যুদ্ধ বিগ্ৰহ নকৰি তেওঁ ধৰ্ম প্ৰচাৰত ব্যস্ত হৈ পৰিছিলে চ' তেওঁ এই যুদ্ধখন 260 খ্ৰীষ্টপূৰ্ব 660ত হৈছিলে গুৰুত্বপূৰ্ণ প্ৰশ্ন এইবিলাক 260ত হৈছিলে তাৰপিছত আপোনাৰ আৰু কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে ইয়াতে যে কলিংগ যুদ্ধ কি কাৰণত হৈছিলে কলিংগ যুদ্ধৰ মূল কাৰণ আছিল কলিংগৰ পৰা প্ৰচুৰ সম্পদ আহৰণ কৰা কলিংগৰ পৰা প্ৰচুৰ সম্পদ আহৰণ কৰিব বিচাৰিছিল সম্ৰাট অশোকে আৰু সেইকাৰণে কলিংগ যুদ্ধ হৈছিলে দেৱনাম প্ৰিয় উপাধি গ্ৰহণ কৰা মৌৰ্য সাম্ৰাজ্যন কোন চ' অশোক ৰজাই দেৱনাম প্ৰিয় নামৰ এই উপাধিটো গ্ৰহণ কৰিছিল ধৰ্ম মহামাত্ৰা কি অশোকে সৃষ্টি কৰা এক শ্ৰেণী বিষয়া হৈছে ধৰ্ম মহামন্ত্ৰী চ' এইটো এটা এক শ্ৰেণীৰ বিষয়া মৌৰ্য সাম্ৰাজ্যৰ সৰ্বশ্ৰেষ্ঠ ৰজা অশোকৰ মৃত্যু কেতিয়া ঘটিছিল খ্ৰীষ্টপূৰ্ব 238ত অশোকৰ মৃত্যু ঘটে ঠিক আছে 268ত তেওঁ ৰজা হৈছিলে আৰু 238ত তেওঁ মৃত্যু ঘটে সম্ৰাট অশোকে ধৰ্ম প্ৰচাৰৰ অৰ্থে জীয়েক সংঘমিত্ৰৰ সৈতে শ্ৰীলংকালৈ কি বস্তু পঠিয়াইছিল বোধি বৃক্ষ পঠিয়াইছিলে তেওঁ তেওঁৰ জীয়েকৰ নাম আছিল সংঘমিত্ৰ অশোকৰ সৰহসংখ্যক লিপিৰ খোদিত ভাষা কি আছিল ব্ৰাহ্মী ভাষা আছিল তেওঁ সৰহসংখ্যক যিবিলাক লিপি খোদিত কৰাইছিল সেইবিলাক ব্ৰাহ্মী ভাষাত আছিলে মৌৰ্য সাম্ৰাজ্যৰ বংশৰ শেষ ৰজাজন কোন আছিল বৃহদ্ৰথ আছিল শেষ গৰাকী ৰজা মৌৰ্য বংশৰ তাৰপিছত সকলো প্ৰজাই মোৰ সন্তান এই কথাষাৰ কোনে কৈছিল সম্ৰাট অশোকে কৈছিলে সকলো প্ৰজাকে তেওঁ নিজৰ সন্তান বুলি ভাবিছিল
ধৰ্মৰ পৃষ্ঠপোষকতা কৰিবলৈ অশোকে কাক নিযুক্তি দিছিল? ধৰ্ম মহামাত্ৰক কি কৰিছিল? তেওঁ ধৰ্ম পৃষ্ঠপোষকতা কৰিবলৈ নিযুক্তি দিছিল। মৌৰ্য মহাম্ৰাজ্যৰ প্ৰশাসনৰ মুৰব্বী কোন আছিল? ৰজাগৰাকী ৰজা আছিল মৌৰ্য সাম্ৰাজ্যৰ প্ৰশাসনৰ মুৰব্বী। আৰু সাম্ৰাজ্য মৌৰ্য সাম্ৰাজ্যত কোনে ৰাজহ সংগ্ৰহৰ বিষয়বস্তুটো চোৱা চিতা কৰিছিল? সমাহৰ্তা বুলি কোৱা হৈছিল সেই বিষয়বস্তু চোৱা চিতা কৰা গৰাকী, ঠিক আছে, সমাহৰ্তা। মৌৰ্য সাম্ৰাজ্যৰ সৰ্ববৃহৎ শ্ৰেণী কোনটো আছিল? সৰ্ববৃহৎ শ্ৰেণী কোনটো আছিল? সৈনিকসকল, তেওঁলোক সৰ্ববৃহৎ শ্ৰেণী বুলি কোৱা হৈছিল। মেগাষ্টেনিছক কোনে ভাৰতলৈ প্ৰেৰণ কৰিছিল? গ্ৰীচ সেনাপতি চেলুকাছে মেগাষ্টেনিছক ভাৰতলৈ কি কৰিছিল, পঠিয়াইছিলে। চেলুকাছ কোন আছিলে? চেলুকাছ ভাৰত আক্ৰমণৰ সময়ত আলেকজেণ্ডাৰৰ প্ৰধান কি আছিল, সেনাপতি আছিলে। মেগাষ্টেনিছ কোন আছিল? মৌৰ্য সম্ৰাট চন্দ্ৰগুপ্তৰ ৰাজসভালৈ অহা এগৰাকী গ্ৰীক ৰাজ প্ৰতিনিধি আছিল। চ' মেগাষ্টেনিছ এগৰাকী গ্ৰীক ৰাজ প্ৰতিনিধি, তেওঁক পঠিয়াইছিলে চেলুকাছে। অ'কে, গ্ৰীক সেনাপতি চেলুকাছে কি কৰিছিলে, তেওঁক পঠিয়াইছিলে ভাৰতবৰ্ষলৈ। মৌৰ্য যুগৰ ভাৰতীয় জনসাধাৰণৰ সমূহীয়া ভাষা বা যোগাযোগৰ মাধ্যম কি আছিল, প্ৰাকৃত ভাষা আছিলে। মুদ্ৰা ৰাক্ষসৰ ৰচয়িতা কোন হয়? বিশাখা দত্ত আছিলে মুদ্ৰা ৰাক্ষসৰ ৰচয়িতা। মৌৰ্য সাম্ৰাজ্যত সুন্দৰানন্দ, বুদ্ধ চৰিত, ব্ৰহ্মসূচী আদি গ্ৰন্থ কোনে লিখিছিলে? নাট্যকাৰ, কবি আৰু মহান বৌদ্ধ দাৰ্শনিক সাহিত্যিক অশ্বঘোষে লিখিছিলে বুদ্ধ চৰিত, ব্ৰজসূচী আৰু সৌৰানন্দ নামৰ গ্ৰন্থ, অশ্বঘোষ। অ'কে, ইতিহাস প্ৰসিদ্ধ সংস্কৃত নাট স্বপ্ন বাসৱা দত্তম নাট্যকাৰ কোন হয়? মৌৰ্য যুগৰ এগৰাকী প্ৰসিদ্ধ সাহিত্যিক আছিল ভাস, তেওঁ লিখিছিলে স্বপ্ন বাস ৱা দত্তম। শুংগ বংশৰ প্ৰতিষ্ঠাতা কোন? পুষ্যমিত্ৰ হৈছে শুংগ বংশৰ, শুংগ মানে শুংগ বুলি কয়, এছ ইউ এন জি ইংৰাজীত, শুংগ বা শুংগ বংশৰ প্ৰতিষ্ঠাতা পুষ্যমিত্ৰ আছিল। প্ৰথম অশ্বমেধ যজ্ঞ কোনে পাতিছিলে? পুষ্যমিত্ৰ শুংগই পাতিছিলে। শুংগ বংশৰ শেষৰ জনাৰ সম্ৰাট কোন আছিলে? দেৱভূতি আছিলে শুংগ বংশৰ, শুংগ ডাইনেষ্টিৰ লাষ্ট ৰজা দেৱভূতি। ক'ত আৰু কেতিয়া সাতবাহন ৰাজবংশৰ উত্থান ঘটিছিল? উত্তৰ খ্ৰীষ্টপূৰ্ব প্ৰথম শতিকাৰ পৰা তৃতীয় শতিকালৈ খ্ৰীষ্টাব্দলৈ দক্ষিণ ভাৰতত সাতবাহন নামৰ এটা ৰাজবংশৰ উত্থান ঘটিছিলে। সাতবাহন শব্দৰ অৰ্থ কি? সাতবাহন শব্দৰ অৰ্থ হ'ল অষ্টমেধ যজ্ঞ যি আয়োজন কৰে তেওঁৰ পুত্ৰ। অ'কে, সাতবাহন শব্দৰ অৰ্থ এইটো, অষ্টমেধ যজ্ঞ আয়োজন কৰা গৰাকীৰ পুত্ৰ সাতবাহন বুলি কয়। সাতবাহন নামৰ বংশটো সাতবাহানা বুলি কয় ইংৰাজীত, সাতা বাহানা। বংশ প্ৰতিষ্ঠাতা চিমুকা আছিলে প্ৰতিষ্ঠাতা, ঠিক আছে। শুংগ বংশৰ আছিল পুষ্যমিত্ৰ আৰু সাতবাহানা বংশৰ চিমুকা। পুৰাণত সাতবাহানক কি বুলি জনা যায়? অন্ধ্ৰ বুলি জনা যায়। সাতবাহন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল? গৌতমী পুত্ৰ সাতকৰ্ণী আছিল সাতবাহন বংশৰ শ্ৰেষ্ঠ ৰজা। সাতকৰ্ণীয়ে কি কি উপাধি গ্ৰহণ কৰিছিল? দক্ষিণ পথপাত আৰু অপ্ৰতিহত চক্ৰ, এই দুটা উপাধি গ্ৰহণ কৰিছিল, দক্ষিণ পথপাত আৰু অপ্ৰতিহত চক্ৰ। সাতবাহন বংশৰ কোনগৰাকী ৰজাই গাথা সপ্ত সতী গ্ৰন্থখন ৰচনা কৰিছিল? ৰজা হলাই ৰচনা কৰিছিল গাথা সপ্ত সতী নামৰ গ্ৰন্থ। অ'কে, প্ৰাচীন কালত দক্ষিণ ভাৰতত কোন ৰজাই কোন ৰজাই ৰাজবংশ শাসন কৰিছিল? চ' প্ৰাচীন ভাৰতত দক্ষিণ ভাৰতত এইকেইটা, চোল বা চোলাজ বুলি কয়, সৌৰাষ্ট্ৰ আৰু পাণ্ড্য, ঠিক আছে, চোল সৌৰাষ্ট্ৰ পাণ্ড্য এই তিনিটা বংশই দক্ষিণ ভাৰতত কি কৰিছিল, শাসন কৰিছিল প্ৰাচীন ভাৰতৰ ভাৰতবৰ্ষত। কোনগৰাকী চীনা পৰিব্ৰাজকক দ্বিতীয় চন্দ্ৰগুপ্তৰ ৰাজত্বকালত ভাৰতলৈ আহিছিলে? ফাহিয়েন নামৰ যিগৰাকী চীনা পৰিব্ৰাজক, তেওঁ দ্বিতীয় চন্দ্ৰগুপ্তৰ ৰাজত্বকালত ভাৰতলৈ আহিছিলে। কুষাণ বংশৰ প্ৰথমজন সম্ৰাট কোন আছিল? কুষাণ বংশৰ প্ৰথমজন সম্ৰাট আছিল প্ৰথম কদফিচিছ আছিল প্ৰথমজন সম্ৰাট। কুষাণসকল কোন ফৈদৰ লোক আছিল? ইউচি ফৈদৰ লোক আছিলে। কোন চনত কনিষ্কই সিংহাসন আৰোহণ কৰিছিলে? 78 খ্ৰীষ্টাব্দত কনিষ্কই সিংহাসন আৰোহণ কৰিছিলে। কনিষ্ক কোন চনৰ পৰা নতুন যুগ আৰম্ভ হোৱাৰ কথা ঘোষণা কৰিছিল? 78 খ্ৰীষ্টাব্দ, মানে তেওঁ যেতিয়া সিংহাসনত উঠিছিল তেতিয়াৰ পৰা নতুন যুগ আৰম্ভ হোৱা বুলি ঘোষণা কৰিছিলে। কনিষ্ক ৰজাই বৌদ্ধ ধৰ্মৰ কোনটো পন্থাৰ পৃষ্ঠপোষকতা কৰিছিলে? উত্তৰ হৈছে মহাযান পন্থাৰ পৃষ্ঠপোষকতা কৰিছিলে। কোনগৰাকী কুষাণ সম্ৰাটৰ দিনত ৰোমান সাম্ৰাজ্যৰ লগত সম্পৰ্ক স্থাপন হয়?
দ্বিতীয় কডফিসিসৰ দিনত ৰোমান সাম্ৰাজ্যৰ লগত সম্পৰ্ক স্থাপন হয়। ৰোমান সম্ৰাট ট্ৰাজানৰ সভালৈ কোনে দূত প্ৰেৰণ কৰিছিল? দ্বিতীয় কডফিসিসে ৰোমান সম্ৰাট ট্ৰাজানৰ সভালৈ কি কৰিছিলে, দূত প্ৰেৰণ কৰিছিলে। কালিদাসৰ যি মালবিকাগ্নি মিত্ৰম নাটকৰ প্ৰধান পুৰুষ চৰিত্ৰটো কি আছিল, উত্তৰ হৈছে অগ্নিমিত্ৰ। চ' মালবিকাগ্নি মিত্ৰম কালিদাসৰ ৰচনা হয়। কোনগৰাকী কুশান সম্ৰাটৰ মৃত্যুৰ লগে লগে কুশান সাম্ৰাজ্যৰ পতন ঘটে? বাসুদেৱ, তেওঁৰ মৃত্যু 2026 খ্ৰীষ্টাব্দ হৈছিলে, তাৰ লগে লগে কুশান সাম্ৰাজ্যৰ পতন ঘটে। সাতবাহন আৰু কুশান বংশৰ পতন কেতিয়া হৈছিল? তৃতীয় শতিকাত দুয়োটা বংশৰে পতন ঘটিছিল। নাগাৰ্জুন কোন আছিল? কনিষ্ক ৰাজহবৰ এগৰাকী দাৰ্শনিকৰ নাম আছিল নাগাৰ্জুন। মধ্যমিকা সূত্ৰৰ ৰচক কোন? নাগাৰ্জুনে মধ্যমিকা সূত্ৰ ৰচনা কৰিছিলে। প্ৰতিহাৰ ভোজসকলৰ শ্ৰেষ্ঠ আৰু শেষ ৰজাজন কোন আছিল? ৰজা ভোজ আছিল প্ৰতিহাৰ ভোজৰ শ্ৰেষ্ঠ আৰু শেষ ৰজা। কোনজন প্ৰতিহাৰ ৰজাই ভীনমালৰ পৰা কনজলৈ ৰাজধানী স্থানান্তৰিত কৰিছিল? বতৰাজৰ উত্তৰাধিকাৰী দ্বিতীয় নাগভট্টই কি কৰিছিলে, ভীনমালৰ পৰা কনজলৈ ৰাজধানীখন স্থানান্তৰ চেঞ্জ কৰিছিলে। প্ৰতিহাৰসকলৰ আন এটা নাম কি আছিল, গুৰ্জাৰ বুলিও কোৱা হৈছিল, তেওঁলোক গুৰ্জাৰ প্ৰতিহাৰ বুলিও কোৱা হৈছিল। প্ৰতিহাৰ ৰজা মিহিৰ ভোজে কি উপাধি গ্ৰহণ কৰিছিল, আদিত্য বৰাহ উপাধি গ্ৰহণ কৰিছিলে। গুৰ্জৰ জাতিৰ প্ৰতিষ্ঠাতা কোন আছিল, হৰিশ্চন্দ্ৰ আছিল গুৰ্জৰ জাতিৰ প্ৰতিষ্ঠাতা। কাক গুপ্ত বংশৰ প্ৰথম ৰজা বুলি অভিহিত কৰা হয়, শ্ৰীগুপ্ত। ইম্পৰ্টেণ্ট প্ৰশ্ন, গুপ্ত বংশৰ প্ৰথম ৰজা কোন আছিল, শ্ৰীগুপ্ত। গুপ্ত বংশৰ প্ৰথম শাসক তিনিজন কোন কোন আছিল, চ' গুপ্ত বংশৰ প্ৰথম শাসক তিনিজন ক্ৰমে শ্ৰীগুপ্ত, ঘটোৎকচ, তিনিজন ক্ৰমে শ্ৰীগুপ্ত, ঘটোৎকচ আৰু ক্ৰমে তিনিজন ক্ৰমে শ্ৰীগুপ্ত, ঘটোৎকচ আৰু চন্দ্ৰগুপ্তৰ ভিতৰত সৰ্বপ্ৰথম স্বাধীন ৰজাজন কোন, আৰু প্ৰথম চন্দ্ৰগুপ্ত আছিলে শ্ৰীগুপ্ত, ঘটোৎকচ আৰু প্ৰথম চন্দ্ৰগুপ্ত, আৰু ইয়াৰে ভিতৰত স্বাধীন ৰজা কোন আছিল, প্ৰথম চন্দ্ৰগুপ্ত আছিল স্বাধীন ৰজা। ভাৰতীয় ইতিহাসৰ এক সোণালী যুগ বুলি কোনটো যুগক কোৱা হয়, গুপ্ত যুগক ভাৰতীয় ইতিহাসৰ এটা সোণালী যুগ বুলি কোৱা হয়। গুপ্ত যুগক ইউৰোপৰ কোনটো, চ' এইটো এটা বহুত গুৰুত্বপূৰ্ণ যুগ আছিল গুপ্ত যুগ, চ' ইউৰোপৰ কোনটো যুগৰ লগত তুলনা কৰিছে, এলিজাবেথৰ যুগৰ লগত গুপ্ত যুগক তুলনা কৰিছে, এটা খুব উল্লেখযোগ্য এটা যুগ আছিল গুপ্ত যুগ। গুপ্ত বংশৰ বিখ্যাত দিগ্বিজয়ী সম্ৰাট আছিল কোন, সমুদ্ৰগুপ্ত, তেওঁগৰাকী বিখ্যাত দিগ্বিজয়ী সম্ৰাট আছিলে গুপ্ত বংশৰ। তাৰপিছত গুপ্ত বংশ সমুদ্ৰগুপ্ত কেতিয়া সিংহাসনত বহিছিল, 335 খ্ৰীষ্টাব্দত প্ৰায়। ভাৰতৰ নেপোলিয়ান বুলি কাক কোৱা হয়, সমুদ্ৰগুপ্তকে, দিগ্বিজয়ী সম্ৰাট সমুদ্ৰগুপ্তক ভাৰতৰ নেপোলিয়ান বুলি কোৱা হয়। আৰু কবিৰাজ উপাধি গুপ্ত বংশৰ কোনে লৈছিলে, সমুদ্ৰগুপ্তই কবিৰাজ উপাধিও লৈছিল। গুপ্ত বংশৰ পৰম ভাগৱত উপাধি কোনে লৈছিল, কুমাৰ গুপ্তই লৈছিলে। অ'কে, তাৰপিছত কাৰ শাসনকালত হুনসকলে হিন্দুকুশ পৰ্বত পাৰ হৈ ভাৰতলৈ আহিছিল, প্ৰথম কুমাৰ গুপ্তৰ শাসনকালত হুনসকলে কি হৈছিলে, হিন্দুকুশ পৰ্বত পাৰ হৈ ভাৰতলৈ আহিছিলে। গুপ্ত ৰজাসকলৰ প্ৰিয় খেল কি আছিল, হাতীত উঠা আছিলে তেওঁলোকৰ প্ৰিয় খেল। ঋতু সংহাৰ কোনে ৰচনা কৰিছিলে, কালিদাসে ৰচনা কৰিছিলে। ভাৰতৰ নিউটন বুলি কাক কোৱা হৈছিলে, আৰ্যভট্টক কোৱা হৈছিলে। গুপ্তসকলৰ শাসন ব্যৱস্থা সম্বন্ধে লিখিত হৈ যোৱা চীনা পৰিব্ৰাজক কোন আছিল, ফাহিয়ান আছিলে। চীনা পৰিব্ৰাজক ফাহিয়ান কোনগৰাকী গুপ্ত সম্ৰাটৰ ৰাজত্বকালত ভাৰতলৈ আহিছিলে, দ্বিতীয় চন্দ্ৰগুপ্তৰ ৰাজত্বকালত। দ্বিতীয় চন্দ্ৰগুপ্তৰ ৰাজসভা অলংকৃত কৰি ৰখা নৱৰত্ন কোন কোন আছিল, কালিদাস, বৰামিহিৰ, পিছত বৰৰুচি, অমৰসিংহ, তাৰপিছত ক্ষপনক, ধনন্তৰী, শংকু, বেতাল ভট্ট আৰু ঘটকৰ্প এগৰাকী আছিল, নগৰাকী নৱৰত্ন বুলি কোৱা হৈছিলে চন্দ্ৰগুপ্ত ৰাজসভাত। ঠিক আছে, কালিদাস, বৰামিহিৰ, বৰৰুচি, অমৰ সিং, ক্ষপনক, ধনন্তৰী, শংকু, বেতাল ভট্ট আৰু ঘটকৰ্প। দ্বিতীয় চন্দ্ৰগুপ্তক আন কি নামেৰে পৰিচিত আছিল, দ্বিতীয় চন্দ্ৰগুপ্তক বিক্ৰমাদিত্য নামেৰে পৰিচিত আছিলে। মুদ্ৰা ৰাক্ষস আৰু দেৱী চন্দ্ৰগুপ্তম বিশাখাদত্তই ৰচনা কৰিছিলে। গুপ্ত যুগক ভাৰতৰ ইতিহাসৰ সোণালী যুগ বুলি কিয় কোৱা হয়, কাৰণ গুপ্ত যুগত ভাৰতবৰ্ষৰ যি ৰাজনীতি,
ভাৰতবৰ্ষৰ যি অৰ্থনীতি, সাহিত্য, সংস্কৃতি, শিল্পৰ উৎকৰ্ষতা ঘটিছিল, পূৰ্ববৰ্তী আৰু পৰৱৰ্তী বহু শাসন ব্যৱস্থাৰ আমলাতকৈ শ্ৰেষ্ঠতা প্ৰতিপন্ন কৰিছিল। সেইকাৰণে এটা সোণালী যুগ বুলি ঘোষিত হৈছে। ঠিক আছে, তো টোটেল এই আমি 78টা প্ৰশ্ন ইয়াতে ডিছকাছ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে প্ৰশ্নবোৰৰ উত্তৰ পাইছে, যিমানখিনি পাৰিছোঁ দিবলৈ চেষ্টা কৰিছোঁ। আগলৈ আৰু এনেকুৱা ভিডিঅ' দিয়াৰ আপোনালোকক প্ৰতিশ্ৰুতি প্ৰদান কৰিছোঁ, আৰু লগতে আপোনালোকে নিজেও জনাই দিব পাৰে কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক লাগে। চ' যদি ভিডিঅ'টো চাই ভাল পাইছে সঁচাকৈ, প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এডুকেশ্যন ফৰ ইউ, থেংক ইউ।